নিশ্চয় দৰঙৰ বিভিন্ন প্ৰান্তত দুৰ্গা পূজা অনুষ্ঠিত হৈছে আৰু ইয়াৰ ভিতৰত দৰঙৰ খাৰপেটীয়াৰ হনুমান মন্দিৰ পূজা কমিটিয়ে প্ৰতি বছৰৰ দৰে এই বছৰলৈকে নৱৰাত্ৰিৰ পূজা অনুষ্ঠিত কৰিছে আৰু নৱৰাত্ৰিৰ পূজা তেওঁলোকে আৰতি কৰিছে। ইয়াৰ দেখুৱাইছোঁ দৰঙৰ খাৰপেটীয়াৰ দৃশ্য। দৰঙৰ খাৰপেটীয়াৰ হনুমান মন্দিৰ পূজা কমিটিয়ে তেওঁলোকে আৰতি কৰিছে আৰু আৰতিত যিসকল স্থানীয় যিসকল লোক তেওঁলোকসকলে অংশগ্ৰহণ কৰিছে, বিশেষকৈ যে মাৰোৱাৰ সম্প্ৰদায়ৰ যিসকল লোক তেওঁলোকে এই বিশেষ আচলতে নৱৰাত্ৰিৰ পূজাত ভাগ লৈছে। দেখুৱাইছোঁ দৰঙৰ আচলতে বিভিন্ন প্ৰান্তত পূজা অনুষ্ঠিত হৈছে। ইয়াৰ ভিতৰত এই যি পূজা, এই পূজা হনুমান মন্দিৰৰ যি পূজা পূজাস্থলীত নৱৰাত্ৰিৰ পূজা অনুষ্ঠিত হয় আৰু এই নৱৰাত্ৰিৰ পূজাত প্ৰতিদিনেই তেওঁলোকে আৰতি কৰে আৰু আৰতিত আচলতে বিভিন্ন প্ৰান্তত লোকসকলে অংশগ্ৰহণ কৰিছে। এয়া আমি দেখুৱাই যাম আৰতিৰ দৃশ্য, এয়া আৰতিৰ পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিম। स्वर्णाय महाराजाधिराजाय नमः। हरि ओम स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्टं राज्यं महाराज्यमाधिपत्यमयं समुद्रप्रायुषात् सार्वभौमः सावायुगान्दादा प्रादा पृथिवी समुद्रप्रन्थाय एकराडति तदभ्यसोक अभयितो मरुतः प्रवेष्टार मरुतस्य वसन्तगृहे आवेक्षतस्य कामप्रे विश्वदेवासवासद सेवन्ते कामकुलचम्पकपाटलाब्धे पुण्यायधिकरवीररसालपुष्प बिल्वप्रबालतुलसीतलमञ्जरे मे त्वां पूजयामि जगदेश्वरि मे प्रसीद পাত্ৰাম পাত্ৰাম পালাম তয়াম ৰত্ন। কিমান বছৰ পৰা আপোনালোকে এই পূজা? প্ৰায় 70 ইয়াৰ্ছ মান হৈ গ'ল আমাৰ এই দুৰ্গা পূজা আমি কৰি আছোঁ কণ্টিনিউ। প্ৰায় 70 বছৰ হৈ গ'ল আমাৰ ইয়াতে দুৰ্গা পূজাত আৰু আমাৰ মহালয়াৰ পিছতে আমাৰ প্ৰতিমা আৰম্ভ হৈ যায় আৰু কণ্টিনিউ ৰাতিপুৱা ইনক্লুডিং ৰাতি ডেইলি আমাৰ আৰতি হয় আৰু পূজা হয়। মানুহ আপোনাৰ দৰং ডিষ্ট্ৰিক্টৰ প্ৰায় প্ৰায় মানুহ আমাৰ ইয়াতে আহে, দৰং ডিষ্ট্ৰিক্টৰ মানে এইটো আহে আৰু ইয়াৰ বহুত শ্ৰদ্ধাৰ মন্দিৰ এইটো। ইয়াতে আমাৰ একদম ধুনীয়াকৈ আৰু যোনটো পণ্ডিত পুৰোহিত আহিছে এইটো আমাৰ ইয়াৰ যোৰহাটৰ পৰা পুৰোহিত দুজন আহিছে আৰু ইহঁতে একদম কণ্টিনিউ প্ৰায় 10-12 দিন এতিয়ালৈকে দশমীলৈ থাকিব আৰু কণ্টিনিউ। নিশ্চয়কৈ আচলতে নৱৰাত্ৰিৰ যি পূজা, এই পূজা তেওঁলোকে অনুষ্ঠিত কৰিছে প্ৰতি বছৰৰ দৰে। এই বছৰ তেওঁলোকে নৱৰাত্ৰিৰ পূজা অনুষ্ঠিত কৰিছে আৰু হনুমান মন্দিৰ পূজা কমিটিয়ে 75 বছৰ ধৰি এই পূজা অনুষ্ঠিত কৰিছে আৰু বিশেষকৈ তেওঁলোকে আটক ধুনীয়াকৈ মণ্ডপ তৈয়াৰ কৰাৰ বিপৰীতে যি আধ্যাত্মিক যি পৰিৱেশ, যি পৰিৱেশ তেওঁলোকে বিশেষকৈ গুৰুত্ব দিয়া দেখিবলৈ পোৱা যায় আৰু নৱৰাত্ৰিৰ সময়ত তেওঁলোকে নৱৰাত্ৰিৰ যি পূজা, সেই পূজা অনুষ্ঠিত কৰে। আমি নৱৰাত্ৰিৰ যি উৎসৱ, এই উৎসৱ হ'বলৈ চেষ্টা কৰিম। কন্যাকুমাৰী চ ধীমহে তন দেৱী প্ৰচোদয়া হৰি অত পুৰুষায় বিধমহে মহাদেৱায় ধীমহে তন। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।